আমি এনআরসি পাতি আমি বিগ জিরো পালো, বিগ জিরো। যে বাংলাদেশী মূলৰ মানুহ লৰাবিলাকক এই যে ডাটা এন্ট্রি অপারেটাৰ সুপারভাইজার অফিচিয়াল হিসাবে নিযুক্তি তরুণ গগৈ দি গৈছিলে তেওঁৰ চৰকাৰৰ আমলত, তাৰ এটা এজেন্ডা আছিলে যে যিমান বাংলাদেশী মুসলিম আছে তেওঁলোকৰ নাম অন্তর্ভুক্ত হৈ যাব আৰু হিন্দুৰ নাম কৰ্তন হ'ব। হিন্দুৰ নাম কৰ্তন কৰি মুসলিমৰ নাম ভৰাই দিয়াটো লাখ লাখ হৈছে, তাৰ তদন্ত হ'ব লাগে। যিসকলে মিছাভাৱে মিছা ডকুমেণ্টছ ফেক আৰু পইচা লৈছে, বহুত তাৰ প্ৰমাণ আছে, মই দি দিম সেইখিনি সেইখিনিও, তেওঁলোকে পইচা লৈছে বহুতৰ পৰা, যোনে পইচা দিয়া নাই তাৰ নাম অহা নাই, আৰু সেইবাবে যদি আমাৰ এন আৰ চি হৈছে এইটো দুৰ্ভাগ্যৰ কথা।